जिंदाबाद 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 जनगोष्ठी जिंदाबाद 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 ইতিমধ্যে যোৱাকালি যি আচলতে চিলাপথাৰৰ যি স্বাস্থ্যিক এণ্টাৰপ্ৰাইজত এগৰাকী খিলঞ্জীয়া ট্ৰাক চালকক অতি আতিশয্যভাৱে আচলতে দোকানৰ ভিতৰত মাৰপিট কৰা ঘটনা পোহৰলৈ আহিছে আৰু সমান্তৰালভাৱে যোৱাকালি যিহেতু স্বাস্থ্যিক এণ্টাৰপ্ৰাইজৰ সন্মুখত তাৰপিছত ৰাজপথত টায়াৰ যেতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছিল হদৌ অসম সোণোৱাল কাছাৰী ছাত্ৰতন্ত্ৰ ধেমাজি জিলা সমিতিৰ লগতে অন্যান্য দল সংগঠনে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যোৱাকালিৰ পৰা যিহেতু এই ঘটনাৰ পিছত আচলতে সোণোৱাল কাছাৰী ছাত্ৰতন্ত্ৰ আৰু ভুক্তভোগীয়ে চিলাপথাৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছিল আৰু এজাহাৰ দাখিল কৰাৰ পিছত ইতিমধ্যে যিহেতু সেই প্ৰতিষ্ঠানটোৰ যিগৰাকী দুগৰাকীকৰ কৰ্মচাৰী গ্ৰেপ্তাৰ কৰিছে আৰু আন এগৰাকী তেওঁলোকৰ স্বত্বাধিকাৰী যি নবীন হিমানী গ্ৰেপ্তাৰৰ দাবীত ইতিমধ্যে আজি পুনৰ এই সন্ধিয়া ভাগত ইতিমধ্যে যি আচলতে চিলাপথাৰ নগৰত এনেদৰে আচলতে টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু প্ৰতিবাদী সমদল বাহি কৰি সোণোৱাল কাছাৰী ছাত্ৰ সন্থা ছাত্ৰমুক্তি সংগ্ৰামমুক্তি ধৰি তেওঁলোকৰ ভালেসংখ্যক নেতা কৰ্মীয়ে ইতিমধ্যে ইয়াত অংশগ্ৰহণ কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে আজি যি প্ৰতিবাদ সাব্যস্ত কৰিছে সেই প্ৰতিবাদস্থলী আমি পূৰ্বতে দৃষ্টান্ত দেখুৱাইছোঁ আৰু এটা কথা আমি দেখুৱাইছোঁ আৰু ইয়াতে এই প্ৰতিবাদস্থলী ইয়াতে তেওঁলোকে ইয়াতে প্ৰতিবাদ সাব্যস্ত কৰিছে আমি আমাৰ সৈতে যিটো সদৌ সোণোৱাল কাছাৰী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতি বিষয়ব্য আছে আপোনালোকে যিহেতু আজি প্ৰতিবাদ সাব্যস্ত কৰিছে যোৱাকালি ইয়াত ঘটনা সংঘটিত হৈ গ'ল 24 ঘণ্টা হ'ল কিন্তু আজিলৈকে দুজন লোকক গ্ৰেপ্তাৰ কৰা আন কোনো লোকক গ্ৰেপ্তাৰ কৰা হোৱা নাই কি ক'ব আমি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ আমি এটা কথাই চিলাপথাৰ এই যি আমাৰ যোৱাকালি যিটো ঘটনাই আমাক সঁচাকৈ এক আমোদজনক ঘটনা এইখন এখন ধৰ্মনিৰপেক্ষ দেশ আমি বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকে আমি বসবাস কৰি আছোঁ কিন্তু আমি দেখিছোঁ যে যিসকল আমাৰ বহিৰাগত যিবিলাক ব্যৱসায়ী হওক বা আমাৰ যিবিলাক বহিৰাগত যিবিলাক আমাৰ আমি দেখিছোঁ যে বহু এনেকুৱা জাতিৰ কিছু মানুহ ইয়াত কিছুমান জড়িত হৈ পৰিছে আমি দেখিছোঁ যে যিজন ব্যক্তিৰ কাৰণে এজন যিজন মাৰোৱাৰী এজন ব্যৱসায়ীয়ে নবীন হিমানী নামৰ যিজন ব্যক্তিয়ে আমাৰ চিলাপথাৰ অঞ্চলৰ এই কললোৱা গাঁৱৰ সোণোৱাল কছাৰীৰ এজন বাসিন্দা সেই ৰতন সোণোৱালক তেখেতে ওপৰাওপৰিকৈ আক্ৰমণ কৰিছে ইয়াৰ লগতে তেখেতে এনেকুৱা এটা কাণ্ড কৰিছে সেই ব্যক্তিগৰাকীক কোনো ঘৰৰ মানুহক খবৰ নিদিয়াকৈ যদি দুখ কৰিছে ঘৰৰ মানুহক জনাই এই বিষয়টো মাতি পেনে কি হৈছে অৱগত কৰিব লাগিছিলে তাকে নকৰি সেই আমাৰ ৰতন সোণোৱাল ভাইটিক সোণোৱাল কছাৰী এজন আমাৰ সেই কি বুলি কয় আমাৰ ল'ৰা গতিকে তাক প্ৰায় ঘণ্টা ঘণ্টা ধৰি এটা ৰুমত আবদ্ধ কৰি থৈছিল য'ত প্ৰস্ৰাৱ কৰিবৰ কাৰণে দিয়া নাছিল য'ত শৌচ কৰিব দিয়া নাছিল তাৰপিছতো ঘণ্টাই ঘণ্টাই তেখেতক আঁঠুকুৱাই থোৱা হৈছিল গতিকে সেই নবীন হিমানী নামৰ ব্যক্তিগৰাকীক আমি সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি দাবী জনাইছোঁ যে অসম চৰকাৰ তথা অসম আমি DGP মহোদয়কো এই কথা আমি অৱগত কৰিব বিচাৰিছোঁ যে ধেমাজি জিলা প্ৰশাসন ধেমাজি SP মহোদয় ইয়াৰ চিলাপথাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক আমি এই ক্ষেত্ৰত শক্তিশালীভাৱে ভূমিকা গ্ৰহণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ যদি নবীন হিমানীক গ্ৰেপ্তাৰ কৰা নহয় কিন্তু সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ লগতে আমাৰ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে কেতিয়া হাতৰ ওপৰত বহি নাথাকে আমি ইয়াৰ বিৰুদ্ধত কিন্তু এনে আজি যি আন্দোলন দেখিছে তাতকৈ তীব্ৰতৰ আন্দোলন হ'ব আৰু এই ব্যক্তিগৰাকীক আমি খুব তৎকালীনভাৱে গ্ৰেপ্তাৰ কৰি ধেমাজি জিলাৰ প্ৰশাসনক তেখেতলোকৰ যিটো এই আইনী ব্যৱস্থাটো তেখেতলোকে খুব সুন্দৰভাৱে চলাই আছে বুলি আমি অনুভৱ কৰিব পাৰোঁ যিটো আছে কি ক'ব আপোনালোকে এই প্ৰতিবাদস্থলীত চাওক আমি দেখিবলৈ পাইছোঁ যে যোৱাকালি চিলাপথাৰত নবীন হিমানী নামৰ এজন মাৰোৱাৰী লোকে আমাৰ এগৰাকী খিলঞ্জীয়া যুৱকৰ ওপৰত আক্ৰমণ কৰিছে আৰু আমি বিগত দিনবোৰত দেখি আহিছোঁ যে এই BJP চৰকাৰখন শাসনলৈ অহাৰ পিছত অখিলঞ্জীয়া লোকৰ অসমত দপদপনি চলিছে খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ চলিছে গতিকে আমি অসম চৰকাৰক আজি এই প্ৰতিবাদৰ যোগেদি দাবী জনাওঁ যে অতি শীঘ্ৰে নবীন হিমানী নামৰ অখিলঞ্জীয়া ব্যক্তিগৰাকীক গ্ৰেপ্তাৰ কৰক আৰু খিলঞ্জীয়াৰ ওপৰত তেখেতে যিধৰণে আক্ৰমণ কৰিছে এই আক্ৰমণৰ কাৰণে তেখেতৰ ওপৰত কঠোৰতকৈ কঠোৰ আইনৰ ব্যৱস্থা গ্ৰহণ কৰক লগতে আমি ছাত্ৰমুক্তি সংগ্ৰামী আৰু সোণোৱাল কছাৰী ছাত্ৰ সন্থা আছে আমি আজি প্ৰতিবাদৰ যোগেদি আমি ঘোষণা কৰিব খুজিছোঁ যে যদি নবীন হিমানীক গ্ৰেপ্তাৰ কৰা নহয় তেতিয়াহ'লে অহাকালিৰ পৰা চিলাপথাৰত অপ্ৰতিৰোধ সংগ্ৰাম হ'ব খিলঞ্জীয়া অস্তিত্ব ৰক্ষাৰ কাৰণে সংগ্ৰাম হ'ব খিলঞ্জীয়াৰ ওপৰত যদি আক্ৰমণ হয় তেতিয়াহ'লে আমি খিলঞ্জীয়া যুৱক হিচাপে থলগিৰি যুৱক হিচাপে আমি বহি নাথাকিম এই কথা স্পষ্ট কৰিছোঁ আৰু পুনৰ কৈছোঁ নবীন হিমানীক গ্ৰেপ্তাৰ কৰিব লাগিব নবীন হিমানীক যদি গ্ৰেপ্তাৰ নকৰে তেতিয়াহ'লে খিলঞ্জীয়া ৰাইজ বহি নাথাকে চিলাপথাৰত এতিয়া খিলঞ্জীয়া বিভিন্ন জাতি জনগোষ্ঠী
গোষ্ঠী দল সংগঠন ওলাই আছে আর অহা কালিয় পৰা অবিরতভাবে প্রতিবাদ হব। ইমান মুখ হয়েছে শিলাপথাৰ আর শিলাপথাৰ যেহেতু স্বাস্তিক এন্টারপ্রাইজের যেগুলি সত্তাধিকারী আসলে নবীন হিমানী গেতেল গ্রেপ্তার দাবি করেছে সমান্তরকে আজি দিনটি যেহেতু শিলাপথাৰ আরক্ষীয়ে এক গোচর রুজু করে ইতিমধ্যে যেহেতু দুগারীকর সেই স্বাস্তিক এন্টারপ্রাইজের দুগারী কর্মচারী গ্রেপ্তার করেছে কিন্তু মূলত যেগুলি যার নির্দেশত এই ঘটনা আসলে ঘটনা সংঘটিত হল এগারী থলুয়া কর্মচারীক ট্রাক চালকক যিজনের আতিশয্য চলা হল বা আসলে জোর জুলুম করে আসলে টাকা আদায় দিবলে বাধ্য করা হয়েছিল কিন্তু সেই ঘটনা পোহরলে অহার পিছত গুণলকোষ ছাত্র সন্থাকে ধরে ছাত্র মুক্তি সংগ্রাম সমিতিয়ে আজি যেহেতু আজি এই সন্ধ্যার পর প্রতিবাদ সাব্যস্ত করেছে প্রতিকৃতি আসলে টায়ার জেলায় প্রতিবাদ সাব্যস্ত করেছে আর অনাগত দিন যদি এই ব্যক্তিগী গ্রেপ্তার নকরে তাহলে পুনের প্রতিবাদের সম্মুখীন হব লাগবে কেছে আর জেলা প্রশাসন তথা সরকার আরক্ষী ইতিমধ্যে এই ক্ষেত্রে ব্যবস্থা গ্রহণের দাবি জানাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।